নিয়মীয়াভাৱে এটা মুদ্ৰা অভ্যাস কৰি আপুনি আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা আপুনি বঢ়াব পাৰে আপোনাৰ তেজ চলাচল আৰু আমাৰ শৰীৰৰ যি মেটাবলিজম এই দুটা সিস্টেম আপুনি ঠিকে ৰাখিব পাৰে আমাৰ দৃষ্টিশক্তি লগতে আমাৰ চকুৰ স্বাস্থ্য আমি ঠিকে ৰাখিব পাৰো সেই মুদ্ৰাৰ জৰিয়তে আমি ষ্ট্ৰেছ আৰু এনজাইটি এই দুটা আমি কন্ট্ৰোলত ৰাখিব পাৰো আমাৰ ডিপ্ৰেছন বহুতৰ যেতিয়া হতাশাগ্ৰস্ত হয় সেই হতাশাগ্ৰস্ত আমি ঠিকে ৰাখিব পাৰো হতাশাত আমি নজুৱাকে থাকিব পাৰো আমাৰ লেথাৰ্জি দূৰ হয় অৰ্থাৎ আলস্য ভাৱ আমাৰ দূৰ হয় আৰু আমাৰ গুটেই এটা ঊৰ্জা আমি শৰীৰত আমি জেনাৰেট কৰিব পাৰো আৰু সেই মুদ্ৰাটোৰ নাম হৈছে প্ৰাণ মুদ্ৰা গতিকে জানোৱা হওক এই প্ৰাণ মুদ্ৰা কেনেকৈ কৰে কিমান সময় কাৰণে কৰে গোটেইখিনি কথা এই মুদ্ৰাটো কৰিবৰ কাৰণে আপুনি তলত বহি যিকোনো ধ্যান আসনত বহিব পাৰে বা আপুনি চকীত বহি বিছনাত বহি এই মুদ্ৰাটো আপুনি কৰিব পাৰে তলত যদি বহে আপুনি যিকোনো ধ্যান আসনত বহিলে আৰু চকীত বহিলে আপুনি ৰাজহাৰ সিধা হৈ বহিলে তাৰ পিছত আপুনি হাত এই দুটা আঙুলি বন্ধ কৰিব অনামিকা আৰু কনিষ্ঠা বন্ধ কৰিব বাকি তৰ্জনী মধ্যমা লক কৰিব লক কৰি এনেকৈ সিধা অৱস্থাত ৰাখিব এতিয়া আপুনি এই হাতখন যদি তলত বহে তেতিয়াহলে আঁঠুৰ ওপৰত ৰাখিব পাৰে আৰু চকীত বহিলে আপুনি ঠাইৰ ওপৰত ৰাখিব এই সময়ছোৱাত আপুনি চকু বন্ধ ৰাখিব আৰু মন কেৱল উশাহ নিশাহত দিব কেনেদৰে আপুনি উশাহ লৈছে কেনেদৰে উশাহ এৰিছে কেৱল উশাহ নিশাহত ধ্যান দিব কিছু সময় এনেকৈ থকাৰ পিছতে আপুনি দেখিব যে আপোনাৰ এই নাৰ্ভ সিস্টেমটো অকমান টানাৰ নিচিনা লাগিব আপোনাৰ বিখুৱাৰ নিচিনা লাগিব পাৰে কিন্তু কোনো ভয় কৰিব নালাগে অলপ সময় আপুনি এইটো অৱশ্যে প্ৰথমতে ডিউৰেশ্যনটো খুব কম সময় কৰিব লাগে প্ৰথম যদি আপুনি অভ্যাস কৰে তেতিয়াহলে আপুনি 2 মিনিট বা 3 মিনিট তেনেকে তাৰ পিছত আমি 5 মিনিট পৰ্যন্ত আপ টু 15 মিনিট পৰ্যন্ত আমি এই মুদ্ৰাটো আমি কৰিব পাৰো তাৰ পিছত যেতিয়া আপুনি প্ৰাণায়াম কৰিব বিশেষকৈ অনুলোম বিলোম প্ৰাণায়াম তেতিয়াও আমি এই প্ৰাণ মুদ্ৰাত এখন হাত প্ৰাণ মুদ্ৰাত ৰাখি আনখন হাতেৰে আপুনি অনুলোম বিলোম বা এই প্ৰাণায়ামসমূহ আপুনি কৰিব পাৰে তাৰ পিছত যেতিয়া আপুনি মেডিটেশ্যন কৰে সেই মেডিটেশ্যনতো আমি এই প্ৰাণ মুদ্ৰা কৰি কিনে আমি কিছুমানে জ্ঞান মুদ্ৰাত কৰো এই প্ৰাণ মুদ্ৰা কৰিলেও আপুনি এই বেনিফিট কেইটা আপুনি পাব পাৰে গতিকে আপুনি এই আপোনাৰ যোগ অভ্যাসত এইটো আপুনি এড কৰিব পাৰে প্ৰাণ মুদ্ৰা আৰু বাস এই যিকিটা মই উপকাৰিতা কলো সেই উপকাৰিতা আপুনি লাভ কৰিব পাৰে এনেদৰে আপুনি নিয়মীয়াভাৱে যোগ অভ্যাস কৰি আপুনি সুস্থ আৰু সবল হৈ থাকক হে আমাৰ আশা আমি প্ৰতি মাহে ফ্ৰী যোগা কেম্প অৰ্গেনাইজ কৰো 21 ডেজৰ আপুনি যদি তাত ইন্টাৰেষ্টেড হয় তলত ৱেবছাইটত যাব www.yogamiracle.in তাতে গৈ আপোনাৰ নাম আৰু আপোনাৰ হোৱাটছএপ নম্বৰ দি আপুনি ৰেজিষ্টাৰ কৰি থৈ দিব যেতিয়া আমাৰ নেক্সট বেচ আৰম্ভ হ'ব আমাৰ টিমে আপোনাৰ তাত মেছেজ দিব আৰু আপুনি এই 21 দিনীয়া যোগ কেম্পত আপুনি জয়েন কৰিব পাৰিব তো আশা কৰো এই ভিডিওটো আপোনাৰ নথ উপকৃত কৰিব লগ পাম পিছৰ ভিডিওত তেতিয়ালে নমস্কাৰ